Hello guys, mur notun eti video le apnalok sokoluke swagatam janaisu aha koru apnalok bhale ase aru aji ratipai enedore makeup ot ulaisu gapa thoi kori ajari aru aji hoise rakhi sokolu dada bhaiti loi rakhi bandhanor shubhechha thakil aru etia bolok mur hoite jao rakhi bandhiboloi aru ei phale eya rakhi loi moi ready রেখা দিদি কি পিন্ধাইছে এইটো কি হয় রাখি হয় কচোন পাপা কি পাপা কি ভনিছে কি কব দিছে তুমি শুনা না পৌরব অ পৌরব হাই কৈ দিয়া হাই কা হেপি ৰক্ষা বন্ধন আৰু এতিয়া গৈ আছো ৰিকিক পাঠিবলৈ মোৰ সৈতে আপোনালোকো আহি থাকক মই ৰাখি কেনেকৈ কাক পিন্ধালো দেখিলে গতিকে এইটো ব্লগ মই এইখিনিতে সামৰণি মাৰিছোঁ আৰু নগাঁৱৰ দাদাহঁতক নাপালোঁ গতিকে সিহঁতক মিছ কৰিছোঁ লগতে ৰূপক দাদা মিছ কৰিছোঁ কিন্তু তোমাক মই বেয়াও পাইছোঁ আৰু আগতে মই ইয়াত ৰাতিপুৱা পিন্ধাই নগাঁৱলৈ যাওঁগৈ তেনেকুৱা কৰিছিলোঁ কিন্তু এতিয়া যিহেতু চিটুৱেশ্যন বেয়া গতিকে যাবতো নোৱাৰি গতিকে এনেদৰে ৰাখিৰ দিনটো মই পাৰ কৰিলোঁ যদিহে ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব ধন্যবাদ